মাননীয় বামপথাৰ বেঙেনাবাৰী চৰকাৰী মজলীয়া বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী মহোদয়াৰ প্ৰমুখ্যে মোৰ সহকৰ্মীবৃন্দ, উপস্থিত অভিভাৱক অভিভাৱিকাসকল, আমাৰ বিদ্যালয়ৰ পৰিচালনা সমিতি, সভানেত্ৰী মহোদয়া, মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে সকলোৱে পালন কৰি চবলৈ যি সিদ্ধান্ত মৰ্মে আমি আজি ৰাতিপুৱা 7 বজাৰ লগে লগে দৌৰ প্ৰতিযোগিতা আৰম্ভ কৰিলোঁ। আৰু এতিয়া আমাৰ প্ৰাতঃভাগ আমি একতা দিৱসৰ লগত সংগতি ৰাখি শপত বাক্য পাঠ কৰিবলৈ লৈছোঁ। তোমালোক সকলোৱে মই কৈ যোৱাৰ দৰে শপত বাক্য পাঠ কৰিবা বুলি আশা কৰিলোঁ। মই সত্যনিষ্ঠৰে শপত খাই কওঁ যে মই ৰাষ্ট্ৰৰ একতা, অখণ্ডতা আৰু সুৰক্ষাৰ কাৰণে নিজকে সমৰ্পণ কৰিম আৰু দেশবাসীৰ মাজত এই বাৰ্তা প্ৰেৰণ কৰিবলৈ যত্ন কৰিম। মই এই শপত মোৰ নিজৰ দেশৰ প্ৰতি থকা আত্মীয়তাৰ মনোভাৱেৰে লৈছোঁ। যি ভাৱনা চৰ্দাৰ বল্লভ ভাই পেটেলদেৱৰ দূৰদৰ্শিতা আৰু কাৰ্যৰ মাজত প্ৰতিফলিত হৈছিল, মই নিজৰ দেশৰ আভ্যন্তৰীণ সুৰক্ষা সুনিশ্চিত কৰাৰ নিমিত্তে আত্মনিয়োগ কৰিবলৈ সত্যনিষ্ঠা সহকাৰে